বৰপথাৰৰ টেঙানীৰ খকন্দগুৰিত শোকাবহ দুৰ্ঘটনা। উজনি মোৱা ৰেলৰ খুন্দাত থিতাতে নিহত বালি কঢ়িওৱা ডাম্পাৰৰ চালক। গোলাঘাটৰ পৰা টেঙানীলৈ বালি কঢ়িয়াবলৈ গৈ থকা অৱস্থাত খকন্দগুৰিত উন্মুক্ত ৰেল ক্ৰছিঙত সংঘটিত হয় এই দুৰ্ঘটনাটো। আনহাতে AS03BC2565 নম্বৰৰ বালি কঢ়িয়াবলৈ অনা ডাম্পাৰখনৰ ৰেলৰ খুন্দাত এটি অংশ চূৰ্ণ বিচূৰ্ণ হোৱাৰ লগতে ড্ৰাইভাৰজন থিতাতে নিহত হয়। ইফালে বৰ্তমানলৈকে জানিব পৰা হোৱা নাই নিহত চালকজনৰ পৰিচয়। ঘটনাটো মানে একচুৱেল মই ঘৰত আছিলোঁ, শুনিবলৈ ঘৰত গম পালোঁ যে নহয় ট্ৰেইন এখনে এখন ডাম্পাৰ মহতি আছে। ট্ৰেইনখন উজনি মই আছিলে, নামনিৰ পৰা উজনিৰ ফালে গৈ আছিলে, এখন পেছেঞ্জাৰ ট্ৰেইন, স্পেচিয়েল ট্ৰেইন আছিলে আৰু এখন খালী ডাম্পাৰ মানে গোলাঘাট ফালৰ পৰা আমাৰ টেঙানী ফালে সোমাবলৈ লৈছিলে, তেনেকুৱাতে ডাম্পাৰখনত মানে খুন্দা মাৰে। আৰু এইটো একচুৱেলি আমি এটা মানে ৰেল কোম্পানীৰ লগত এটা বুজাবুজিৰ মাধ্যমেৰে আমি চলাই আছিলোঁ ৰাস্তাটো, এইটো কোনো বৈধ লেভেল ক্ৰছিং নহয়। কিন্তু ৰেলৱেৰ লগত এটা বুজাবুজিৰে আমাৰ যিহেতু টেঙানী ছাইডত 42খন গাঁও আছে, গাঁও প্ৰায় আমাৰ 25-30 হাজাৰ জনসাধাৰণ আছে সেইটো এলেকাত, একমাত্ৰ এই পথেৰে আমি গোলাঘাট বৰপথাৰ এইবিলাকৰ লগত আমি যোগাযোগটো ৰক্ষা কৰিছোঁ এই পথটোৰ মাধ্যমেৰে। সেয়েহে আমি ৰাইজে ৰেলৱেৰ লগত এটা বুজাবুজি গোটেই চলাই আছিলোঁ আৰু দেখিবলৈ পালোঁ যে আজি কিছুদিনৰ পৰা বহুত ডাঙৰ ডাঙৰ ডাম্পাৰবিলাকে বালি কঢ়িয়াবলৈ সোমাবলৈ আৰম্ভ কৰিলে আৰু তাৰ ফলত আজি এই ঘটনাটো হ'ল। থিতাতে ড্ৰাইভাৰজন মৃত্যু হৈছে আৰু ভৱিষ্যতে আমি আচলতে আশা কৰিছোঁ আমাৰ এটা বৃহৎ অঞ্চলৰ জনসাধাৰণৰ যাতে এই পথটো ৰেলৱে বন্ধ কৰি নিদিয়ে, আমি সেইটোৱে আশা কৰিছোঁ। আৰু এনেকুৱা বৃহৎ হেভি লোডেড যিবিলাক গাড়ী এইবিলাক অহা যোৱাটো বন্ধ কৰি দিয়ক আৰু আমাৰ জনসাধাৰণৰ কাৰণে লাইট যিবিলাক মানে ভেহিকেল লাইট ভেহিকেলবিলাক অহা যোৱা কৰিবৰ কাৰণে পথটো যাতে খোলা ৰাখে আমি সেইটোৱে আশা কৰিম। ইয়াত ৰেলৱেৰ গেট এখন লাগে বুলি না, আমি এইটো বহুত দিনৰ পৰা জনাই আছোঁ, আমি বৃহৎ জনসাধাৰণ আজি কিমান বছৰৰ পৰা জনাই আছোঁ ঠিক নাই, তাৰমানে আমি জন্মৰ পৰা এইটো ইয়াত এটা যে লেভেল ক্ৰছিং লাগে, আমি ৰেলৱেক হওক বা আমাৰ বিভাগীয় কৰ্তৃপক্ষ হওক আমাৰ MLA মন্ত্ৰীক হওক সকলোকে আমি বাৰম্বাৰ এইটো বিষয়ে অনুৰোধ জনাই আহিছোঁ যে আমাক ইয়াত এটা লেভেল ক্ৰছিং লাগে আৰু সেইটো নিদিয়াৰ দুখতেই আজি এনেকুৱা এইটোৱে নহয় ইয়াত এনেকুৱা দুৰ্ঘটনা হৈছে, ইয়াত বহুতৰ মৃত্যু হৈছে। সেইকাৰণে আকৌ পুনৰবাৰ আমি অনুৰোধ জনাইছোঁ চৰকাৰে হওক বা ৰেল বিভাগকে হওক, আমি অনুৰোধ জনাইছোঁ যে আমাক ইয়াত এটা লেভেল ক্ৰছিং প্ৰয়োজন আছে বৃহৎ এটা অঞ্চলৰ কাৰণে, বহুত জনসাধাৰণৰ কাৰণে। দৈনিক কিমানখন বালি গাড়ী বৰ্তমান দৈনিক মানে এশৰ তলত নহ'ব আৰু একদম হেভি লোডেড বালি লৈ যায়, মানে 100খনমান বালি মানে ডাম্পাৰ অহা যোৱা কৰে ডেইলি। আৰু আমি এইটো বাৰম্বাৰ কৈ আছোঁ যে আমাক লাইট যিবিলাক ভেহিকেল এইবিলাক চলাবলৈ আৰু এনেকুৱা হেভি লোডেড ডাম্পাৰবিলাক যাতে চলাব নালাগে আমি সেইটো কৈ আহিছিলোঁ, কিন্তু তেওঁলোকে নামানিলে। এইটো কাৰ কি বুজাবুজিৰ মাধ্যমেৰে এনেকৈ চলাই আহিছে ইমান হেভি লোডেড মানে ডাম্পাৰবিলাক এটা অবৈধ লেভেল ক্ৰছিং মাজেৰে, সেইটো নাজানো আৰু। আজি ইয়াতে যিটো ঘটনা হ'ল এই ঘটনাটো প্ৰায় দিনৰ 9:15 এনেকুৱাতে হৈছে। উজনি মোৱা অবুধ আছামখন আহি থাকোঁতে বালি কঢ়িয়াবলৈ অহা এখন গাড়ী কাৰো বাধা নামানি পিনি ৰেল ক্ৰছিংটো পাৰ হ'বলৈ যাওঁতে এই ঘটনাটো হৈছে। আৰু যিজন ড্ৰাইভাৰে এই ৰাইজৰ কথা নামানি পিনি পাৰ হ'বলৈ চেষ্টা কৰিছিল তেখেত ইতিমধ্যে মৃত্যু। আৰু এই ঘটনাটোৰ লগত জড়িত হোৱা ইয়াৰ পাৰ্শ্বক্ৰিয়া যিখিনি হ'ব এই গোটেই পাৰ্শ্বক্ৰিয়াখিনিত কিন্তু আমাৰ খেতিয়কখিনিহে মৰিব। বালিৰ যি ক'বলৈ গ'লে বালিৰ যিখিনি ঠিকা বা আমি বালি মাফিয়া বুলিয়েই ইয়াত কওঁ, সেই বালি মাফিয়াৰ কিন্তু একো ইয়াত লষ্ট হোৱা নাই, কাৰণ তেখেতসকলক গৈছে যদি খুব বেছি এখন গাড়ী গৈছে আৰু তেখেতসকলৰ দৰমহা খোৱা এটা ড্ৰাইভাৰহে গৈছে। কিন্তু আমাৰ গোটেই টেঙানী ৰাইজৰ বা তামুলিগাঁও ৰাইজৰ ব্যৱসায়ৰ যিটো এই সূত্ৰপাত, এই পথটোৱেই তামুলিগাঁৱৰ টেঙানী ব্যৱসায়ৰ এক সূত্ৰপাত। আমাৰ টেঙানীখনত এতিয়া চাহ খেতিৰ ওপৰত বেছ কৰি পিনি মানুহখিনি চলে। সৰু পথাৰৰ পৰা তৰুণ কোঁৱৰ, ভইচ 24x7।